ফ্ৰেণ্ডছ, মই গৌতমৰ আপোনালোকৰ চাইছে গৌতম কলিতা ইউটিউব চেনেলটো। আপোনালোকৰ সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো এতিয়া আছোঁ গৰখীয়া মন্দিৰত, আৰু লাষ্ট ভিডিঅ'টো আপোনালোকে পাইছিল গৰখীয়া মন্দিৰৰ পৰা, আৰু তাৰপিছত আৰু ভিডিঅ' দিব পৰা নাই কাৰণ মই গৈছিলোঁ যোৰহাটত, আৰু যোৰহাটত গৈ এচিচিৰ কেম্প আছিল। চ' কেম্পত ভিডিঅ' অলপ চলপ বনাইছোঁ, কিন্তু মানে এডিটিং কৰা একদমেই সময় হোৱা নাই। আহি পাইছোঁ কালি ৰাতি 9:30 বজাত, আৰু আজি গৰখীয়া মন্দিৰত অহা উদ্দেশ্যটো হ'ল নেক্সট লেভেল ফেমিলি, অৰ্থাৎ বিকাশ দা আহি আছে আৰু বিকাশ দাৰ সংগীবিলাকো আহিছে। মানে নেক্সট লেভেল ফেমিলিটো গোটেই যিমানবোৰ আছে নেক্সট লেভেল ফেমিলিত সকলোবিলাক আহি আছে, আৰু আজি লগ কৰিম, আৰু ইয়াতে একদম ধামাকা এটা মিটা হ'ব। গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা একেলগে স্কিপ নকৰাকৈ চাই থাকিব। তো বৰ্তমান আছে মন্দিৰ খালী, আৰু আহিছোঁ নীলুদা আৰু মই, আৰু ধামাকা কৰিম আৰু নাকি অলপ পিছত ধামাকা হৈ আছে আমাৰ ইয়াতে লোকেল জেগা টাইপ নাকি দে আৰু। বৰ্তমান চাব পাৰে এতিয়া সম্পূৰ্ণভাৱে মন্দিৰটো খালী হৈছে, আপোনালোকে চাব পাৰে একদম মন্দিৰ একদম খালী হৈ আছে চব। অলপ পিছত মানে অলপমান ফুল হ'ব যেন লাগিছে। আহিছোঁ পুৰা একদম আইকাট চাইকাট লৈ লৈছোঁ নাকি একদম মিঠাবৰ কাৰণে একদম ফুলি ৰেডি নাকি একদম। আৰু বিকাশ দা আহি আছে এতিয়া বিজনী খোৱা বুলি কৈছে, আৰু আমি অলপমান আগুৱাই আহিছোঁ, মানে ফাৰ্ষ্ট টাইম আহিবতো অলপমান আগৰ পৰা লৈ আহোঁ বোলক। তো গাইজ বহুত বেছি হুলস্থুল হৈ আছে, আৰু এইফালে বিকাশ দা আহি পাইছে, আৰু এইটো ভিৰ চাওক এই একদম গেটত চাওক কিমান ভিৰ, চাওক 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 এই এতিয়া ভিতৰৰ দৃশ্য চাওক কেনেকুৱা ভিৰ হৈছে। মানে গাইজ কি ক'ম, একদম মানে ধামাকা ধামাকা একদম। মানে গাইজ মিটআপটো আমি এৰেঞ্জ কৰিছিলোঁ ভৱেশ দা মই এনেকৈ কেইজন মানে মিলি এৰেঞ্জ কৰিছিলোঁ, কিন্তু মানে ইমান মানুহ হ'ব বুলি ভবা নাছিলোঁ, আৰু এতিয়া মানে আউট অফ কণ্ট্ৰল হৈ গৈছে, মানুহ একদম কণ্ট্ৰল কৰিব পৰা নাই, ইয়াত বহুত বেছি মানুহ হৈছে আপোনালোকে দেখাই পাইছে। মানে মই ভিডিঅ' কৰা একদম অৱস্থাত নাছিলোঁ, যাৰ বাবে ক্লিপবিলাক মানে মোৰ ফ্ৰেণ্ডৰ পৰা ল'লোঁ, আৰু ক্লিপ তেনেকৈ ল'ব নাপালোঁ। আৰু গাইজ ইমান যে মানুহ হ'ব মই সঁচাই ভবা নাছিলোঁ, মানে বহুত জেগাৰ পৰা বহুত ঠাইৰ পৰা মানে বহুত মানুহ আহিছে লগ কৰাৰ বাবে, মানে বহুত বেছি আৰু কণ্ট্ৰল কৰাটো একদমেই সহজ নহয় আৰু, তথাপিও মানে যিমান পাৰোঁ ট্ৰাই কৰিছোঁ। বাকী পিছৰ পৰ্যায়বিলাক আপোনালোকে এতিয়া উপভোগ কৰক কেনেকুৱা হৈছে সকলোখিনি গম পাই যাব। চ' আপোনালোকে মানুহবিলাকৰ যুঁজ দেখিছেনে, মানে একদম চব পাগলা হৈ গৈছে দেই একদম, চবেই এক্সাইটেড। বিকাশ দা আহি পাইছে এতিয়া, আৰু এতিয়া পূজাটো কৰি লওক, তাৰপিছত ধুনীয়াকৈ লগ লগ পাইছোঁ। Oh, my God.
আপনালোকে বিচনা কৰিব পাৰিছো, আপোনালোকে দেখাই পাইছো বিকাশ দাৰ ওচৰতে আছো, মানে ভিডিঅ' কৰিব পৰা একদম অৱস্থাত নাছিলোঁ, সেইবাবে মানে একদম মানে বিকাশ দাক ভিডিঅ'ত লোৱা নহ'ল, মানে মোৰ ফেচ ৰিভিল কৰি কিনে আৰু মানে মানুহবিলাকক কণ্ট্ৰল কৰি ৰখাটো একদমেই টান। আৰু যিহেতু আমি এৰেঞ্জ কৰিছিলোঁ মিটআপটো মানে ভালদৰে বহুত কথা ভাবিছিলোঁ, কিন্তু যেনেকৈ ভাবিছিলোঁ তেনেকৈ কৰিব নোৱাৰিম, তাৰ বাবে ক্ষমা কৰিব। ৰাইডৰ এক্সপ্ৰেছ মানে কি আৰু, ভালকৈ চলাব লাগে, অভাৰ স্পীডিং কৰিব নালাগে, হেলমেট পিন্ধিব লাগে, প্ৰপাৰ গেজেট পিন্ধিব লাগে, প্ৰপাৰ গেজেট নাথাকিলেও হেলমেটটো পিন্ধিবই লাগে দেই। আৰু ৰাইড কৰি কেনেকুৱা লাগে, ৰাইড কৰিটো পতা লাগে, গাত ভাল লাগে, নাই নাই কেনেকুৱা মানে ভাল লাগিব, ধীৰে ধীৰে ঠাই দেখাব, তোমালোকৰ নিচিনা ভাইটিবিলাকৰ মৰম পাওঁ। মনটো কৰা ডাইৰেক্ট ঘৰলৈ আহিলোঁ আৰু মানে মই দুখিত আপোনালোকক বিকাশ দাৰ লগত কথা পাতি বা ভিডিঅ'ত লৈ তেনেকৈ দেখাব নোৱাৰিলোঁ, কাৰণটো হ'ল বহুত বেছি মানুহ হৈছে, আপোনালোকে দেখাই পাইছে আউট অফ কণ্ট্ৰল, মানে কণ্ট্ৰল বহুত বাহিৰ, মানে ইমান মানুহ হৈছে মানে কণ্ট্ৰল কৰিব নোৱাৰি ইমান, সেইবাবে মানে কি মন্দিৰত বেছি সময় নৰলে আহি পূজা কৰি কিনে ডাইৰেক্ট গামোচাখন বান্ধি ডাইৰেক্ট গুচি গৈছে। তো সেয়ে বাকী ভিডিঅ'টো কেনেকুৱা পালে জনাব, যদি অলপ হ'লেও কিবা ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, লগতে কাষতে থকা ঘণ্টি বটনটো টিপি অল কৰি দিবলৈ একদমেই নাপাৰিব। আৰু জ্যোষ্ঠলৈ কমি গৈছে, কাৰণ কি জ্বৰত গৈছিলোঁ, এনেকৈ ভিডিঅ' চিডিঅ' বনোৱা হোৱা নাছিল না, মানে ভিডিঅ' বনোৱা কেনে মানে ব্লগৰ ছিষ্টেমটোৱে মানে পাহৰি যাব হৈছে। চ' এতিয়াৰ পৰা আৰু ধামা ধামা ভিডিঅ' আহিব, তো আপোনালোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব, আৰু ইনষ্টাগ্ৰামত যদি মোক এতিয়ালৈকে ফ'ল' কৰে ইনষ্টাগ্ৰাম ফ'ল' কৰি দিব পাৰিছিলোঁ মানে। বাই বাই।